আজি ভাতত দালি বনাইছো তেতিয়া গেলে আলু ভাজিছো আৰু এই ভাত কেলা যেতিয়া পৰি আই আলু কি দালি দিয়া আছে এই টাকা খানি বনাই দিম দে তেতিয়া গেলে ভাত কেলা এই ওপৰ পাতে বেলেগ এটা দেখা নাপালে কিন্তু বনাব লাগে কিবা আৰু কাৰ মতে বনাই দিব লাগে হে এইলা ভাত কেলা তেতিয়া কেলা এইলা ইমান এইখিনি বস্তু মানুহে কিনি আনি আনি খাইছে তহঁতে ঘৰত হোৱা আঞ্জাখিনি খাব নোৱাৰে আৰু কি বনাই দিব লাগে মই তহঁত পোকা লগা ভাত কেলা পোকা লগা তিতা কেলা হ'ব লাগে আৰু বেলেগৰ ঘৰ নাপালে আমাৰ ঘৰখনে পাইছে দিবা ঘৰ টকা কি ধৰিবে ইচ্ছা পপুৱে ৰাখিবি ৰে পপুৱে ৰাখিবি যি দিছো তাকে ভাত খাবি শুনিছা এই গৰমত মাথা চাথা গৰম কৰি ৰাখিবি একো গোটেই পপুৱে সেইকাৰণে এইগিলা মোক ভাত কেলা তিতা কেলা এইগিলা মই খাব নোখাম মোক কিবা বেলেগ দিয়া যদি দিবি নহ'লে মই ভাত নাখাওঁ আৰু নাখা যদি নাই যা এনে সতাৰ সতা জুতি কৰি পেলাই মই এটা ভাত বনাই থাকিব নোৱাৰোঁ মোৰ এইটো দেহাহে কোনে কৈছে এতিয়া তোমাৰ এইটো দেহা নহয় বুলি তোমাৰ দেহাই আহে বুলি গোটেই কিবা নাখাওঁ আঞ্জাম খা খাব নোৱাৰোঁ মোক এই হেৰি কবি কণীকে এটা ভাজি দিবি মই কণীকে ভাত দুটামান খাম দে মই এবাৰ নিয়ে হ'ব কণী বাপে আন্দালিলৈকে একেবাৰে চকু ৰঙা কৰি চাব এতিয়া একেবাৰে চিয়ে কথা এটা কণী লাগে চৰে কণী চণী নাপালে মই কৰিব দিব লাগে দে কণী নাই যদি হেৰি কৰিবি আনি দিব পৰা যদি মুখে আৰি সেয়াকে অলপ ভাজি দিবি মই সেনেকৈ ভাত খাম মই এগিলা তেতিয়া এলা ভাতকে লাগিলে খাব মোৰে পাই ক'বলৈ মই ইহঁতক হে দেখিছোঁ ইটো নাখায় সিটো নাখায় বা ৰাইজৰ চলিয়ে এই নিমখে ভাতে খায় আমাৰকেইটা অমৃত বনাই দিলেও খাব দেখা নাপৰি এনে খেনা লগা চলি বাপ্পাই এই গৰমত মই একেবাৰে খৰিত জুই নালগে ফুকে ফুকে মোৰ মাথাৰ বি উঠি গৈছে কোনোবা দিনা যদি উঠি আহিবা এই আঞ্জাখিনিকে কুটি দিওঁ বাচনখিনিকে ধুই দিওঁ নাই মাকক বাই খাব আহিছে ইহঁতে ইহঁতে মাকক বাই খাব আহিছে এতিয়া আকৌ আহিছে অৰ্ডাৰ দিব লাগে ইটো নাখাওঁ সিটো নাখাওঁ এই তাৰিমৰ কৰা তাৰিম লগ কৰা মই ওলাই যাওঁ তেহেঁতে মই ঘৰৰ পে মই অৰ্ডাৰ চৰ্ডাৰ একো দিয়া নাই আৰু দেখোন যাব দেখোন এই হেৰি তোমাক দেখোন আঞ্জা আঞ্জা কুটিয়ে দিওঁ বাচন চাচন দেখোন ধুইয়ে দিওঁ তথাপিতো বোলে দেখা নাপাওঁ ৰাইজৰ মাকবিলাকে চিয়াকে এখন কাম কৰিয়ে ক'ব আমাৰ মাইনে এইটো কৰে আমাৰ দিনটো কাম কৰিলোঁ এনিটাইম পেপাৰে থাকোঁ বাপ্পাও কি মানুহে আৰু আমাৰ মাইকটো আনি পেলাই আটাবাৰী সুৰ গা গা আমাৰ ছোৱালী এটা ইটো কৰে সিটো কৰে বুলি আম বন নাই আৰু আহিছে আমাকৰ লগত এটা বাৰ বাহন কাটি থাকিব লাগে এই ভাতৰ কাঢ়ি সজাই দিওঁ খা যদি খাবি নাখা যদি নাই শুনিছা আৰু মোৰ মুডটো গৰম কৰি ৰাখিবি একেবাৰে এই গৰমত মই এনেই থাকিব পৰা নাই তাতে আকৌ চলি আহিছে মোৰ একেবাৰে মাথা গৰম কৰিব লাগে ইমান নীলা চলিয়ে দুটা বাবা বাবা হেল্ল' ফ্ৰেণ্ডছ এনেকৈ মেৰে চেনেল ইউনিক আপডেট কৰি সাবস্ক্রাইব কৰি দিবি আৰু বেল বাটন